গাজৰৰ হালৱা খাই কোনে কোনে ভাল পায় আজি বলক গাজৰৰ হালৱা বনাওঁগে এয়া মই লৈছো অলপ পিচি পেলাই 4-5টা মান ডাঙৰ সাইজৰ গাজৰ এখন আমি লৈ লম আৰু অকমান গৰম হ'বলৈ দিম তাৰ পিছত আমাক দৰকাৰ হ'ব 4টা বস্তু ঘিউ চেনি আৰু ড্ৰাই ফ্ৰুটছ আৰু মিল্ক মেডৰ কনডেন্স মিল্ক প্ৰথমতে পেনখন গৰম হোৱাৰ পিছতে আমি 2 চামুচ ঘিউ দিম এনেকুৱা ডাঙৰ চামুচ এখনেৰে 2 চামুচ অলপমান ঘিউটো কি হয় অলপমান বেছিকৈ দিলে খাবলৈ টেষ্ট হয় ভাল লাগে এয়া পিচি থোৱা গাজৰখিনি আমি লাহে লাহে পেনখনত ঘিউখিনি গৰম হ'লে ঢালি দিম তাৰ পিছতে লাহে লাহে আমি লৰাই যাম আৰু এয়া দেখোতে খৰহ লাগিছে ভাজতে ভাজতে বস্তুখিনি কমি যায় আৰু যেহেতু ভাজিলে লাগি ধৰে সেইকাৰণে ঘিউ অকমান দিলে ভাল হয় গাজৰখিনি আমি ইয়াত ভাজ খোৱালৈকে অলপ দেৰি লৰাই থাকিব লাগিব 10-15 মিনিট মান তাৰ পিছত ভজা হোৱাৰ পিছত আমি ইয়াত চেনি এড কৰিম এয়া ৰঙচুৱা হোৱালৈকে অকণমান লৰাই থাকিব লাগিব তাৰ পিছত যেতিয়া কালাৰটো অলপ চেঞ্জ হোৱা যেন হ'ব এয়া আমি 4 চামুচ চেনি এড কৰিম ইয়াত যেহেতু চেনি বৰ বিশেষ এটা এড নকৰোঁ এনেকুৱা ডাঙৰ চামুচ এখনেৰে 4 চামুচ এড কৰিলেও হ'ব কাৰণ ইয়াত কনডেন্স মিল্ক আমি লাষ্টত যেতিয়া দিম মিঠাটো তাতো অলপ মিঠা আছে তাৰ পিছত অলপমান দেৰি চেনি দি ভজাৰ পিছত 5 মিনিট মান অলপমান এয়া মই ড্ৰাই ফ্ৰুটছ কাটি থৈছোঁ অলপমান ইয়াত ড্ৰাই ফ্ৰুটছ দি দিব ড্ৰাই ফ্ৰুটছখিনি মই অকণমান ঘি মানে ৰোষ্ট কৰি লৈছিলোঁ আৰু বাকী থকা ড্ৰাই ফ্ৰুটছখিনিও ইয়াত দি দিম যেহেতু গাজৰৰ হালৱাত অকণমান ড্ৰাই ফ্ৰুটছ সৰহকৈ দিলে বেছি ভাল লাগে টেষ্ট লাগে এইখিনিও আমি দি দিম এড কৰি দিম আৰু খাবলৈ খুব ভাল লাগে ইয়াত কাজু আলমণ্ডছ আৰু কিচমিচ মই দিছোঁ এতিয়া অলপমান কালাৰটো চেঞ্জ হোৱালৈকে ৰঙচুৱা হোৱালৈকে আমি অলপ দেৰি ভাজি থাকিব লাগিব তাৰ পিছতে অলপ চেঞ্জ হ'লে কালাৰটো আমি ইয়াত এড কৰিম মিল্ক মেডৰ কনডেন্স মিল্ক ইয়াত ডাঙৰ চামুচেৰে 2 চামুচ দিলেও হ'ব 2 চামুচ দি ভালকৈ আমি অলপ দেৰি লৰাই থাকিম ইয়াত যেতিয়া কনডেন্স মিল্ক দিয়া হয় তেতিয়া খুব টেষ্ট হয় খাবলৈ আমাৰ গাজৰৰ হালৱা ৰেডি হৈ গ'ল এতিয়া সাৰ্ভ কৰোঁ এয়া আমাৰ গাজৰৰ হালৱা খাবলৈ ৰেডি হৈ গ'ল ইয়াত যিসকলে চেনি নাখায় তেওঁলোকে গুড় দিও বনাব পাৰে এয়া লোৱা গাজৰৰ হালৱা খাই চাওঁচোন কেনেকুৱা হৈছে বিৰাটেই টেষ্টি খুব মজা আপোনালোকে এনেকৈ ট্ৰাই কৰি চাবচোন আলহী আহিলে আধা ঘণ্টাৰ ভিতৰত গাজৰৰ হালৱা ৰেডি হৈ যাব আজি এই গাজৰৰ হালৱাৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক এটা কৰি দিব আৰু মোৰ পেজখন ফ'ল' কৰি দিব আজিলৈ আহিছোঁ বাই